স্বাগতম, মই দীক্ষিত শর্মা আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ। সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত অঘটন সংঘটিত হৈছে আৰু এই ঘটনাত এজন শ্ৰমিকৰ মৃত্যু আৰু দুজন গুৰুতৰভাৱে আহত হৈছে। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত অঘটন। নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত অঘটন আৰু এজন শ্ৰমিকৰ মৃত্যু হৈছে। নিৰ্মীয়মান টাৰ্নেলৰ ওপৰত খহি পৰিল মাটি আৰু এই ঘটনাত এজন শ্ৰমিকৰ মৃত্যু হৈছে। ঘটনাত এজনৰ মৃত্যু, দুজন গুৰুতৰভাৱে আহত হৈছে। পুনৰ অঘটন জলবিদ্যুৎ প্ৰকল্পত যিটো হাতী বৰুৱা নামৰ শ্ৰমিকজনৰ মৃত্যু হৈছে, দুজন শ্ৰমিক গুৰুতৰভাৱে আহত। সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত পুনৰ অঘটন আৰু এই ঘটনাত এবাৰ দুজন গুৰুতৰভাৱে আহত আৰু এজন শ্ৰমিকৰ মৃত্যু হৈছে। গোগামুখৰ পাৰ্বতীপুৰত যিটো হাতী বৰুৱাৰ ঘৰ, পেটেল নামৰ এটা কোম্পানীৰ শ্ৰমিক হিচাপে আছিল যিটো হাতী বৰুৱা, আৰু তেওঁৰ মৃত্যু হৈছে। সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত পুনৰ অঘটন। সবিশেষ তথ্য লৈ আমাৰ সাংবাদিক হাসিনুৰ ফোন লাইনত সংযুক্ত হৈছে। হাসিনুৰ, আপোনাৰ পৰা সবিশেষ তথ্য জানিব বিচাৰিছোঁ। ইতিমধ্যে এই ঘটনা সংঘটিত হৈছে য'ত এজন শ্ৰমিকৰ মৃত্যু হৈছে। অশোক দীক্ষিত শৰ্মা, নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত প্ৰায়ে এনেধৰণৰ অঘটন সংঘটিত হোৱাৰ খবৰ আমি লাভ কৰোঁ আৰু নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ বিৰুদ্ধে ধাৰাবাহিকভাৱে প্ৰতিবাদো কিন্তু অব্যাহত থাকে আৰু তাৰ মাজতে আজি পুৱাৰ ভাগতে আহিছে এই খবৰ যে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ যি নিৰ্মীয়মান টানেলৰ ঠুনুকা মাটি আৰু তাৰ পৰা খহি পৰি এজন শ্ৰমিকৰ মৃত্যু হৈছে আৰু অতি গুৰুতৰভাৱে দুজন শ্ৰমিক আহত হৈছে আৰু শ্ৰমিক দুজনৰ অৱস্থা অতি সংকটজনক বুলি জানিব পৰা গৈছে আৰু যিগৰাকী নিহত হৈছে শ্ৰমিক জিন্তু হাতী বৰুৱাৰ ঘৰ হৈছে গোগামুখৰ পাৰ্বতীপুৰত আৰু পেটেল নামৰ এটা কোম্পানীৰ তেওঁলোক শ্ৰমিক আছিল আৰু কাম চলি আছিল আৰু যি পাহাৰৰ মাটি সেয়া খহি পৰিছে আৰু খহি পৰাৰ পিছতে এনেধৰণে মৃত্যুক আঁকোৱালি লৈছে এজন শ্ৰমিকে। স্বাভাৱিকতে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত ইয়াৰ পূৰ্বেও এনেধৰণৰ বহু ঘটনা সংঘটিত হৈছে আৰু ইয়াৰ পূৰ্বেও বহু দল সংগঠনে প্ৰতিবাদো সাব্যস্ত কৰিছে, প্ৰায়ে এন এছ পি চিৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হয়। কিন্তু নামনিৰ যিসকল লোক আছে তেওঁলোকক বিশ্বাসত ল'ব পৰা নাই আচলতে এন এছ পি চিয়ে। এতিয়া এই যি সংস্থা, সেই সংস্থাৰ নিৰ্মাণ কাৰ্য প্ৰায় সম্পূৰ্ণ হৈছে, 90% দিশত আগবাঢ়িছে নিৰ্মাণ কাৰ্য আৰু এনে অৱস্থাত স্বাভাৱিকতে নামনিৰ যিসকল লোক আছে তেওঁলোকক কিন্তু এই যি এন এছ পি চি আছে এন এছ পি চিয়ে কিন্তু তেওঁলোকক আশ্বস্ত কৰিব পৰা নাই তেওঁলোকক যে এই জলবিদ্যুৎ প্ৰকল্পটোৰ পৰা যে ভৱিষ্যতে নামনিৰ লোকসকল সুৰক্ষিত থাকিব বা তেওঁলোকৰ কোনো অঘটন সংঘটিত হ'ব নোৱাৰে তেনেধৰণে আশ্বস্ত কৰিব পৰা নাই। আজিৰ দিনটোত যি ঘটনা সংঘটিত হৈছে, এজন শ্ৰমিকৰ মৃত্যু হৈছে, আন দুজন শ্ৰমিক আহত হৈছে, তেওঁলোকৰ অৱস্থা পুনৰ কৈছোঁ অতি সংকটজনক আৰু তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আৰু যি স্থানত এই ঘটনা সংঘটিত হৈছে সেই স্থানটো সম্পূৰ্ণৰূপে আৱৰা, তাৰ পৰা যদি কোনোবা আহিব বিচাৰে মন কৰিলে আহিব নোৱাৰে এনে এটা পৰিস্থিতিৰ মাজত এতিয়া এইসকল শ্ৰমিকে তাত কাম কৰি থাকিবলগীয়া হৈছে। স্বাভাৱিকতে এতিয়া নামনিৰ যিসকল লোক আছে, যিসকল লখিমপুৰ ধেমাজিৰ লোক আছে তেওঁলোক এতিয়া শংকিত হৈ পৰা পৰিলক্ষিত হৈছে। দীক্ষিত, হয়, ধন্যবাদ জনাইছোঁ হাসিনুৰ, এয়া সবিশেষ তথ্য জনালে হাসিনুৰে। আৰু নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত অঘটন, নিৰ্মীয়মান এটা প্ৰকল্পত অঘটন হৈছে য'ত এজন শ্ৰমিকৰ মৃত্যু হৈছে আৰু দুজনকৈ গুৰুতৰভাৱে আহত হৈছে।